Good evening, students. Today we are going to start our first lesson, that is, your reproduction in organisms. Okay? It is so our reproduction is a very vital process in all living organisms, right? From the bacteria, which is invisible to our naked eye, to all the different kinds of organisms which we can see with our eyes, reproduction is a very vital process, very important process. Okay? reproduction at keyhole reproduction in organisms hmm. definition if we define if we are going to define reproduction it is a biological process okay first point is here it is a biological process by which by which living organisms by which living organisms, biological process will, obviously, it will take place where, it will take place in living organisms, okay, it, um, it takes place in living organisms, by which it produces, it produces what, it produces young, young ones. য়াং ওৱান্স এতিয়া কি হয় ৰিপ্ৰ ডেট মিনছ আমি কি ক'লোঁ ৰিপ্ৰডাকশ্যনৰ সহায়ত লিভিং অৰ্গেনিজমছবিলাকে কি কৰে তাহাঁতি নিজৰ তাহাঁতি য়াং ওৱানছবোৰ প্ৰডিউচ কৰে য়াং ওৱান্স মানে অফ স্প্ৰিং তাহাঁতৰ নেক্সট জেনেৰেশ্যন অ'কে ডেট ইজ ডিয়াৰ বেবিজ দে প্ৰডিউজ ডিয়ৰ য়াং ওৱানছ ডিয়াৰ অফ স্প্ৰিং অ'কে আৰু দ'জ য়াং ওৱান্স অ'ৰ অফ স্প্ৰিং দ'জ বেবিজ দেয়াৰ হোৱাট দে আৰমিলাৰ টু themselves okay terminal uses for reproduction meli living organisms a key course the organisms produce korse. okay so that is your reproduction fine then the young ones this young ones these young ones or the offspring or the babies which are produced by the living organisms they again they again after they grow and they mature okay after they grow and they mature they repeat the same process young ones after growth development okay they again they, they do what they repeat the same process सेम तो की दैट इज योर रिप्रोडक्शन रिप्रोडक्शन डैट वी आर प्रडिंग बट दिस दिस प्रोडक्शन वी आर डुंग ছে দ্য ৱাৰ ডুইং দ্য চেম প্ৰডাকশ্যন নিজৰ নিচিনাই বনাইছোঁ বাট হোৱাট এভাৰ আমি বাৰে বাৰে প্ৰডিউচ কৰি কৰি গৈ আছোঁ ফাৰ্ষ্ট আৱাৰ গ্ৰেণ্ড পেৰেণ্টছ প্ৰডিউজড আৱাৰ পেৰেণ্টছ দেন গ্ৰেণ্ড আৰ পেৰেণ্টছ প্ৰডিউজড আছ অ'কে এণ্ড লেটাৰ অন উই আৰ গয়িং টু প্ৰডিউচ আৱাৰ য় য়াং ওৱান্স অ'কে চ' এই য়াং ওৱানছবিলাকে ছেকেণ্ড পইণ্টটো কি হ'ল এই য়াং ওৱানছবিলাকে কি কৰিব দে উইল গ্ৰ' দে উইল ডেভেলপ এণ্ড দে উইল ৰিপিট দ্য চেম প্ৰচেছ ডেট ইজ কল্ড ইয়াৰ ৰিপ্ৰডাকশ্যন অ'কে নাও দেন দ্য লাষ্ট পইণ্ট is that every organism every organism which is different from one another we know that bacteria is totally different totally different from what suppose it is different from a cow okay it is different from a cow it is different from a mango tree okay it is different from a uh, suppose uh, a bird suppose let us take the example of eagle okay ছ' বেক্টেৰিয়া ইজ কমপ্লিটলি ডিফাৰেণ্ট ফ্ৰম দিছ অৰ্গেনিজিমছ অ'কে বাট দ্য মেকানিজিম উইচ ইজ আণ্ডাৰলাইং অ'কে মানে যিটো ৱেইট তাহাঁতৰ ৱেইটো বেলেগ বেলেগ হ'ব পাৰে বাট তাহাঁতৰ যোনটো মেইন প্ৰচেছ হয় মেইন যোনটো ক্ৰাইটেৰিয়া মেইন যোনটো ষ্টাইল ৰিপ্ৰডাকশ্যনৰ সেইটো কিন্তু ছেম থাকে বুজি পাইছানে অ'কে চ' দিছ ইজ আ ডেফিনেশ্যন অফ ৰিপ্ৰডাকশ্যন অ'কে নছ ইজ আ ফাৰ্ষ্ট পইণ্ট ছেকেণ্ড পইণ্ট ইজ য়'ৰ এতিয়া কি হয় ডাইজেচন ডাইজেচন হৈছে ডাইজেষ্টিভ ছিষ্টেমৰ সহায়ত ন আমাক ডাইজেচনটো কিয় দৰকাৰ বিকজ ডাইজেশ্যনটো আমাক দৰকাৰী হয় বিকজ দ্য ফুড উইচ উই আৰেকিং উইচ উই আৰটিং উইথ আৰু তাৰপিছত আমি কি কৰিছোঁ তাক চিউৰ কৰি সৰু কৰি আমি খাই দিছোঁ হয়নে চ' আফটাৰ ইউ হেভ টেকেন দ্য ফুড তাৰ পৰা ইউ ইউনিট ৱৰ্ড ইউনিট ৱৰ্ড ফ্ৰম দ্য ফুড ইউনিট নিউট্ৰিশ্যন ইজন্ট ইট ইউ হেভ টু এবজৰভ চ' ত' তাৰ পাৰপাজটো কি হয় যে তুমি ফৰ ইয়াৰ গ্ৰথ এণ্ড ডেভেলপমেণ্ট ফৰ ইয়াৰ মেচ টু অপটেইন মেচিঅৰিটি অ'কে টু ফৰ ডেট হোৱাট উই নিড উই নিড এনাৰ্জি উই নিড নিউট্ৰিয়েঞ্চ আৰু সেইবোৰ ক'ৰ পৰা পাইছোঁ আমি ফুডৰ পৰা পাইছোঁ আৰু সেই ফুডটোৰ পৰা পাবলৈ কাৰণে আমি কোনটো চিষ্টেমৰ হেল্প লৈছোঁ উইয়ৰ টেকিং দা হেল্প অফ দি ডাইজেষ্টিভ ছিষ্টেম ইন দ্য চেম ৱে এতিয়া এই ৰিপ্ৰডাকশ্যনৰ পাৰ্পাজটোনো কি পাৰপাজটো মানে এইম টু পাৰ্পাজ ডম অফ ৰিপ্ৰডাকশ্যন এতিয়া ৰিপ্ৰডাকশ্যন যে কৰিব অৰ্গেনিজিমছবিলাকে এনেইতো নকৰে অৰ্গেনিজিমছবিলাকে উইদাউট এনি পাৰপাছ একো কামেই নকৰে বুজি পাইছানে চ' দেয়াৰ হেজ টু বি আ পাৰপাজ ফৰ এভৰি ফাংচন ডেট আ লিভিং অৰ্গেনিজিম ডাজ অ'কে চ' ইয়াত আমাৰ পাৰপাজটো কি হৈছে ফাৰ্ষ্ট পইণ্ট ফাৰ্ষ্ট পইণ্ট ইজ য়ৰ কণ্টিনিউটি অফ স্পেচেছ ন কণ্টিনিউটি মানে কণ্টিনিউৱাছ হৈ থকা কণ্টিনিউছলি চলি থকা এতিয়া কথাটো হ'ল কি তোমালোকে স্পেচিছ বুলি শব্দটো বুজি পোৱা নে নোপোৱা স্পেচিছ এতিয়া কি হৈছে প্ৰত্যেকটো ইণ্ডিভিজুৱেল ইচ এণ্ড এভৰি ইণ্ডিভিজুৱেল সেই ইণ্ডিভিজুৱেলবিলাক কি হয় তাহাঁতৰ কি কেপাচিটি থাকে দে হেভ দ্য কেপাচিটি টু ৰিপ্ৰডিউচ অ'কে তাহাঁতি নিজৰ নিচিনা এটা স্পেচিছৰ লগত লগ লাগি বা নিজে হ'লেও অকলে হ'লেও তাহাঁতি কি কৰিব পাৰে দে কেন প্ৰডিউছ দিয়াৰ অ'ন কাইণ্ড বুজি পাইছানে আৰু সেই অ'ন কাইণ্ডটো বাই হুইচ প্ৰচেছ বাই দ্য প্ৰচেছ অফ ৰিপ্ৰডাকশ্যন চ' সেই ৰিপ্ৰডাকশ্যন কৰিলেহে কি হ'ব এটা স্পেচেছ কণ্টিনিউৱাছ হৈ থাকিব মানে কণ্টিনিউছলি তাহাঁতি থাকি যাব ইট ইজ নট দেট সেই প্ৰথম প্ৰডিউচ হোৱা বেক্টেৰিয়াটো আজিলৈকে আছে বা ফাৰ্ষ্ট প্ৰডিউচ হোৱা হিউমেন বিংটো আজিলৈকে আছে ইট ইজ নট দেট বাট ফাৰ্ষ্ট প্ৰডিউচ হোৱা হিউমেন বিংছে ৰিপ্ৰডাকশ্যন কৰিলে সেইটো কাৰণে এতিয়ালৈকে কি হৈছে টিল ডেট উই আৰ গেটিং দ্য হিউমেন বিংছ চ' ডেট ইজ হোৱাট দেট ইজ য়ৰ কণ্টিনিউটি অফ স্পেচেছ অ'কে ছেকেণ্ড পইণ্ট পপুলেশ্যন পপুলেশ্যন অৰ্গেনাইজেশ্যন অ'কে অৰ্গেনাইজেশ্যন মানে কি অৰ্গেনাইজ মেনাৰত থোৱা হয়নে অৰ্গেনাইজ মেনাৰত থকা কি অৰ্গেনাইজ মেনাৰত আছে পপুলেশ্যন অ'কে এতিয়া পপুলেশ্যন মানে কি হৈছে চোৱা ছেইম স্পেচিছবিলাক ছেইম স্পেচিছবিলাক যেতিয়া একেলগে এগালমান থাকে নহয় একেলগে এগালমান থাকে তেতিয়া আমি তাহাঁতক কি বুলি কওঁ পপুলেশ্যন বুলি কওঁ বুজি পাইছানে এতিয়া আমাৰ কি হয় ফৰ এক্সাম্পল আমাৰ গ্ৰেণ্ড পেৰেণ্টছ এজ এন টেট আমাৰ গ্ৰেণ্ড পেৰেণ্টছবিলাক আছে আমাৰ পেৰেণ্টছবিলাক আছে এণ্ড চাপ'জ উই আমি আমি আছোঁ হয়নে চ' গ্ৰেণ্ড পেৰেণ্টছ পেৰেণ্টছ এণ্ড উই বুজি পাইছা এতিয়া কি হৈ চোৱা এই গোটেই এজ আ হ'ল এই গোটেইখিনি পপুলেশ্যন বুজি পাইছে গোটেইখিনি এজ এ হল কি পপুলেশ্যন হিউমেন হিউমেন পপুলেশ্যন বুজি পাইছানে কিন্তু কি হৈছে এই পপুলেশ্যনটো অৰ্গেনাইজড মেনাৰত তাৰমানে ছিষ্টেমেটিকেলি কেনেকৈ আছে যে গ গ্ৰেণ্ড পেৰেণ্টছবিলাকে ৰিপ্ৰডাকশ্যন কৰিলে চ' পেৰেণ্টছবোৰ প্ৰিডিউচ হ'ল পেৰেণ্টছে আকৌ ৰিপ্ৰডাকশ্যন কৰিলে ডেট ইজ ৱাই আমি আছোঁ অ'কে চ' কি হ'ল এই ৰিপ্ৰ'ডাকশ্যনৰ কাৰণে এই গোটেই পপুলেশ্যনটো এটা অৰ্গেনাইজড মেনাৰত এটা অৰ্গেনাইজড এটা অৰ্গেনাইজড মেনাৰত আছে বুজি পাইছানে চ' আমাৰ পাৰ্পাজটো কি হ'ল পপুলেশ্যন অৰ্গেনাইজেশ্যন বুজি পালা চ' আমাৰ নেক্সট পইণ্টটো হৈছে ভেৰিয়েচন এতিয়া চোৱা ৰিপ্ৰডাকশ্যন কৰাৰ কাৰণে যিটো অপস্প্ৰিং প্ৰডিউচড হ'ব নেক্সট পইণ্টটো হৈছে আমাৰ ভেৰিয়েচন অ'কে এতিয়া ভেৰিয়েচনৰ কাৰণে কি কি ৰিপ্ৰডাকশ্যনৰ কাৰণে কি হয় যিবোৰ অপস্প্ৰিং যিবোৰ অপস্প্ৰিং প্ৰডিউচড হয় সেইবিলাক কিছুমান অৰ্গেনিজমছৰ ক্ষেত্ৰত কি হয় ভেৰী কৰে আপ স্প্ৰিংছবিলাক ভেৰি কৰে ভেৰি মিনছ ৱাৰ্ড দে আৰ ডিফাৰেণ্ট অ'কে দে আৰ ডিফাৰেণ্ট ইন কম্পেৰিজন টু দেয়াৰ পেৰেণ্টছ অ'কে এতিয়া কি হৈছোৱা পেৰেণ্টছবিলাকৰ দুটা পেৰেণ্ট ইনভলভ আছে অ'কে দুটা পেৰেণ্ট ইনভলভ আছে ইনভলভ হৈ মেলি তাহাঁতি কি প্ৰডিউচ কৰিছে তাহাঁতি অপস্প্ৰিং প্ৰডিউচ কৰিছে তো দুটা পেৰেণ্টে নিজৰ কেৰেক্টাৰিষ্টিকবোৰ নেক্সট জেনেৰেশ্যনলৈ পাছ কৰিছে বুজি পাইছানে ত' নেক্সট জেনেৰেশ্যনলৈ পাছ কৰাৰ লগে লগে দুটা ডিফাৰেণ্ট পেৰেণ্টৰ কেৰেক্টাৰিষ্টিকছবোৰ শ্ব' কৰিছে নহয় তাহাঁতিক হয় নাই অপশ্ৰিনবিলাকে নিজৰ দুটা পেৰেণ্টৰ অপ কেৰেক্টাৰিষ্টিক শ্ব' কৰিব আৰু একেলগেতো গোটেইখিনি শ্ব' কৰিব নোৱাৰে ফিমেলৰ এটা কেৰেক্টাৰষ্টিক শ্ব' কৰিছে ত' মেলৰ এটা কেৰেক্টাৰষ্ট্ৰিক শ্ব' কৰিছে ছ' মেল আৰু ফিমেল দুয়োটাৰ পৰা মিক্স আপ কৰাৰ কাৰণে কি হৈ গৈছে ভেৰিয়েচন ক্ৰিয়েট হৈছে বুজিছানে আৰু ভেৰিয়েচন ক্ৰিয়েট হোৱাৰ কাৰণে হোৱাট হেপেন্স ছামটাইমছ ইট লীড টু মানে কি হয় তোমাৰ কিবা এটা ছাপ'জ বোলে মা মাদাৰৰ এটা বেয়া এটা বেয়া কোৱালিটী আছে বোলে ডিজিজ কোৱালিটি এটা আছে অ'কে বাট ফাদাৰৰ সেই কোৱালিটিটো নাই ইট ইজ নট ইট ইজ নট প্ৰেজেণ্ট ইন দ্য ফাদাৰ চ' ৱেন দ্য মেল এণ্ড ফিমেল দে কম্বাইন অ'কে ভেন দ কম্বাইন টু প্ৰডিউচ দ্য অফ স্প্ৰিং ছাপ'জ ফিমেলে থকা সেই ডিজিজ কোৱালিটিটো অফ স্প্ৰিঙত নাইকিয়া হৈ গ'ল বুজি পাইছা ন তাৰমানে সি ভেৰি কৰিলে আৰু ডিজিজ কোৱালিটিটো নাইকিয়া হৈ যোৱাৰ কাৰণে কি হ'ল ইট ইজ গুড ভাল হ'ল চ' ভেৰিয়েচন ইজ পাৰপজ অফ ৰিপ্ৰডাকশ্যন কি হয় ভেৰিয়েচন ক্ৰিয়েট কৰা লাষ্ট পইণ্ট লাষ্ট পইণ্ট লাইফ একজিষ্ট অন্য ৰিপ্ৰডাকশ্যন অ'কে এতিয়া কি হৈছে চোৱা ৰিপ্ৰডাকশ্যন হৈ আছে হৈ আছে হৈ আছে একদম প্ৰথম প্ৰথম প্ৰিমিটিভ লাইফৰ পৰাভ প্ৰিমিটিভ লাইফৰ পৰা ষ্টাৰ্ট হৈ হৈ লাইফটো এতিয়ালৈকে কণ্টিনিউ হৈ আছে সেইকাৰণে কি হৈছে লাইফটো অৰ্থত একজিষ্ট কৰিছে নহ'লে কেতিয়াবা শেষ হৈ থাকিলেহেঁতেন হয়নে বুজিলা চ' ডিজ ফ'ৰ ডিজ ফ'ৰ আৰ দ্য মেইন পাৰপাজ আৰ দ্য মেইন পাৰপাজজ এইম অফ ৰিপ্ৰডাকশ্যন বুজি পালানে অ'কে নাও আৰ নেক্সট টপিক ডেট ইজ ফিচাৰ্ছ অফ ফিচাৰ্ছ অফ ৰিপ্ৰডাকশ্যন ফিচাৰ্ছ বুলি ক'লে কি বুজা ফিচাৰ্ছ মানে হৈছে কেৰেক্টাৰৰিষ্টিকছ অ'কে কেৰেক্টাৰিষ্টিকছ কেনেকুৱা হ'ব মানে ৰিপ্ৰ'ডাকশ্যনৰ কেৰেক্টাৰিষ্টিকছবোৰ কেনেকুৱা বুজি পাইছা এতিয়া ইয়াত কি হয় ফাৰ্ষ্ট ফাৰ্ষ্টটো কি হৈছে চিনিছ চিনথেচিছ অফ চিনিছ অফ আৰ এন এ প্ৰটিন মেটাবলাইটছ বুজি পালানে ফাৰ্ষ্ট পইণ্টটো হৈছে চেনচেচিছ অফ আৰ এন এ প্ৰটিন মেটাবলাইটছ এতিয়া কি হৈছে চোৱা পেৰেণ্টছ দে আৰ গয়িং টু প্ৰডিউছ ডেয়াৰ অফস্প্ৰিং ইজেণ্ট ইট পেৰেণ্টছ আৰ গয়িং টু প্ৰডিউছ ডিয়াৰ অফ স্প্ৰিং এতিয়া পেৰেণ্টছৰ বডিত কিবা এটা এনেকুৱা বস্তুবোৰ প্ৰডিউচ হ'ব লাগিব ন যিটোৱে অফস্প্ৰিংটো বনাবগৈ চ' সেইবোৰ কি হয় ৰিপ্ৰ'ডাকটিভ ইউনিটছ নিজৰ বডিৰ পৰা অফস্প্ৰিঙলৈ পঠাব চ' নিজৰ বডিত সি কি কৰিব লাগিব ইট হেজ টু চেঞ্চাচাইজ আৰ এন এ প্ৰটিন এণ্ড মেটাবলাইটছ মেটাবলাইটছ মানে হৈছে মেটাবলিজিম হোৱাৰ পিছত যিবোৰ প্ৰডাক্ট ফৰ্ম হয় মেটাবলিজিম মানে হৈছে কেমিকেল ৰিয়েকশ্যনছ ৱেন কেমিকেল ৰিয়েকশ্যনছ টেক প্লেচ অকাৰছ অ'কে ৱেন ইট অকাৰছ ইন লিভিং অৰ্গেনিজিমছ এণ্ড দ্য প্ৰডাক্টছ উইচ আৰ ফৰ্মড সেই প্ৰডাক্টছবিলাকক কি বুলি কয় মেটাবলাইট বুলি কয় কি ক'লোঁ কেমিকেল কেমিকেল ৰিয়েকশ্যন ইন লিভিং অৰ্গেনিজিম কি কেমিকেল ৰিয়েকশ্যন ইন লিভিং অৰ্গেনিজিম ডেট ইজ কল্ড মেটাবলিজিম বুজি পাইছানে আৰু ৰিয়েক্টেঞ্চ ছ'ৰি প্ৰডাক্টছ প্ৰডাক্টছ যিবোৰ প্ৰডিউচ হ'ল সেইবিলাকক কি বুলি ক'ব মেটাবলাইটছ বুজি পালা মেটাবলাইটছ ত' সেই মেটাবলাইটছবোৰ প্ৰডি প্ৰডিউচ কৰি চব ৰেডি কৰি ল'ব লাগিব বুজি পাইছা নে সেইটো কেৰেক্টাৰষ্টিক হয় প্ৰডাকশ্যনৰ আই এন এছ এচাৰচাইজ কৰি ল'ব লাগিব প্ৰ'টিন কৰি ল'ব লাগিব মেটাবলাইটছবোৰ কৰি ল'ব লাগিব মানে প্ৰডাক্টছবোৰ যিবোৰ দৰকাৰী আছে অ'কে সেইবোৰ চব বনাই মেলি ৰেডি কৰি ল'ব লাগিব ফাইন নেক্সট পইণ্ট নেক্সট পইণ্ট ইজ য়ৰ ৰেপ্লিকেশ্যন অফ ৰেপ্লিকেশ্যন অফ ডি এন এ ভেৰি ভেৰি ইম্পৰ্টেণ্ট আমি আমাৰ পেৰেণ্টছৰ নিচিনা দেখিবলৈ আইডাৰ পেৰেণ্ট আইডাৰ ইয়ৰ মাদাৰ আৰু য়ৰ ফাদাৰ উই আৰ চিমিলাৰ টু ওৱান অফ আ পেৰেণ্ট অ'ৰ ছামটাইমছ ব'থ অফ দ্য পেৰেণ্ট অলপ অলপ কেৰেক্টাৰিষ্টিক দুইজনৰ পৰাই আহিছে কিয় ৱাই উই আৰ চিমিলাৰ মই বেলেগৰ পেৰেণ্টছৰ লগত কিয় নিমিলোঁ মোৰ পেৰেণ্টছৰ লগতে যে মিলোঁ বিকজ অফ দিছ বিকজ অফ দিছ ডি এন এ আৰু এই ডি এন এৰ পৰাই ডি এন এৰ পৰা ডি এন এ বনা প্ৰচেছটোকে কয় প্ৰচেছটোৱেই হৈছে ৰেপ্লিকেশ্যন বুজি পাইছা ডি এন এ পৰা ডি এন এ পৰা ডি এন এ বনাৰ প্ৰচেছটোৱে হৈছে ৰেপ্লিকেশ্যন সেইকাৰণে কৈছে ৰেপ্লিকেশ্যন অফ ডি এন এ বুজি পালা থাৰ্ড পইণ্ট হৈছে চেল ডিভিশ্যন চেল ডিভিশ্যন এতিয়া চোৱা এই জাষ্ট উই আৰ মেকিং উই আৰ চিনথেচাইজিং আৰ এন এ প্ৰটিন মেটাবলাইটছ উই আৰ ৰেপ্লিকেটিং ডি এন এ এইবোৰ ক'ত চলি আছে হেৰ ইট ইজ টেকিং প্লেচ ইট ইজ টেকিং প্লেচ ইন চাইড দ্য চেল অ'কে দিছ ইজ য়ৰ চেল দিছ ইজ য়ৰ নিউক্লিয়াছ ৱি হেভ গট দেল অৰ্গেনিলিজ ইজ ইণ্ড ডেট ৰেপ্লিকেশ্যন ইজ টেকিং প্লেছ ইন চাইড দ্য নিউক্লিয়াছ চিন্থেচিছ অফ প্ৰেপ্লিকেশ্যন অফ ডি এন এণ্ড চিন্থেচিছ অফ আৰ এন এ ডি আৰ টেকিং প্লেছ ইন দ্য নিউক্লিয়াছ আৰু বাকী এই প্ৰটিন আৰু মেটাবলাইজবোৰ ক'ত বনি আছে চাই টু প্লাছম অ'কে চাইট' প্লাজামত বনি আছে অ'কে নাও চেল বনি মেলিহি কি হৈ গ'ল একদম ডাঙৰ হয় প্ৰকাণ্ড হয় ৰেডি হৈ আছে আৰু দিছ চেল ইট হেজ বিকাম দিছ ওৱান অ'কে ই একদম চব বনাই মেলি ৰেডি কৰি আছে এতিয়া ডটৰ চেলছবোৰ বনাবৰ কাৰণে ডটৰ এইটো এইটো মাদাৰ মাদাৰ চেল এইকেইটা ডটৰ চেল অ'কে ডটৰ চেলটো বনাবৰ কাৰণে আমি এতিয়া ইয়াত কি হ'ব লাগিব চেল ডিভিজন হ'ব লাগিব বুজি পাইছানে আৰু চেল ডিভিজন তোমালোকে পঢ়ি থৈছা মাইট'চেছ মিয়ছেছ অ'কে চ' নেক্সট পইণ্ট ইজ য়ৰ গ্ৰ'থ অফ চেলছ এই যে মাদাৰ চেল মাদাৰ চেলবিলাকৰ পৰা এইটো কি হ'ল ডটাৰ চেলছ অ'কে এই ডটাৰ চেলছ মানে ছোৱালী চেলছ সেইবোৰ কথা কোৱা নাই দেই ইয়াত মাদাৰ মানে মা ইট ইজ নট লাইক ডেট অ'কে ইট ইজ নট লাইক ডেট ইট ইজ দ্য চেল প্ৰেজেণ্ট ইন ওৱান পেৰেণ্ট মাদাৰ চেল হিয়াৰ মিনছ প্ৰেজেণ্ট ইন ওৱান ইণ্ডিভিজুৱেল অ'কে এণ্ড দিছ ডটাৰ চেলছ মিনছ দ্য চেলছ ডেট আৰ প্ৰডিউচ ফ্ৰম দিছ চেল দিছ ইজ য়ৰ মাদাৰ চেল এণ্ড দিজ আৰয়ৰ ডটাৰ চেলছ এতিয়া কি হয় চোৱা এই ডটাৰ চেলছবোৰ যে প্ৰডিউজ হয় তাহাঁতি প্ৰথমে প্ৰডিউচ হওঁতে কিন্তু দে আৰ নট চিমিলাৰ টু দেয়াৰ মাদাৰ চেল ইন চাইজ দে আৰ কম্পেৰিটিভলি স্মলাৰ অ'কে দে আৰ কম্পেৰিটিভলি স্মলাৰ চ' টু বিকাম লাইক দ্য মাদাৰ চেল টু বিকাম লাইক দ্য মাদাৰ চেল দে হেভ টু গ্ৰ' দি হেভ টু গ্ৰ বুজি পাইছা চ গ্রোথ অফ চেলছ হব লাগিব ঠিক আছে দেন নেক্সট পইণ্ট ইজ ফৰ্মেশ্যন অফ রিপ্রোডাকটিভ ইউনিটছ অকে ফৰ্মেশ্যন অফ রিপ্রোডাকটিভ ইউনিটছ এণ্ড ডিস রিপ্রোডাকটিভ ইউনিটছ ইন চাৰ্টেইন কেছেছ ইট ইজ কল্ড গেমেটছ ফাইন ইট ইজ কল গেমেটছ আই হোপ শুনিছা চাগে আগতে অকে এতিয়া কি হল চোৱা এই ডটৰ এই মাদাৰ চেলটোৰ পৰা যদি ডটৰ চেলবোৰ প্ৰডিউছ হৈছে এতিয়া এইবিলাকে ডাইৰেক্ট গৈ যে গেমেটছ নিচিনা প্ৰডিউচ কৰিব সেইটো গেমেটছ হৈ যাব ইট ইজ নট লাইক ডেট অ'কে আমি কোনটো অৰ্গেনিজমৰ কথা পঢ়িছোঁ বা কনচিডাৰ কৰিছোঁ এট দাছ পইণ্ট চাপ'জ ইফ উই আৰ কনচিডাৰিং ছাপ'জ হিউমেন বিংচ দেন কি হ'ব এইবিলাকৰ আমি কাৰ কথা পাতি আছোঁ ছাপ'জ ৰিপ্ৰডাক্টিভ অৰ্গেনছৰ কথা পাতি আছোঁ অ'কে ছাপ'জ উই আৰ টকিং এবাউট দ্য ৰিপ্ৰডাক্টিভ অৰ্গেনছ ডেট ইজ ইন কেছ অফ ফিমেল ডেট ইজ য়ৰ অ'ভেৰী হয়নে অ'ভেৰী বুজি পাইছানে অ'ভেৰী ইজ দা ৰিপ্ৰডাক্টিভ অৰ্গেন ইন ফিমেইল বুজি পাইছানে ত' অ'ভেৰী অ'ভেৰীয়ে এতিয়া কি কৰিব লাগিব ৰিপ্ৰডাকশ্যন অফ ৰিপ্ৰডাক্টিভ ইউনিটছ বনাব লাগিব ৰিপ্ৰডাক্টিভ অৰ্গেন হয় এই অৰ্গেনটোৱে এতিয়া ইউনিটছবিলাক বনাব লাগিব আৰু এই ইউনিটছবোৰ কি হয় ৰিপ্ৰডাক্টিভ অ'কে ৰিপ্ৰডাক্টিভ ইউনিটছবোৰ বনাব আৰু এই ৰিপ্ৰডাক্টিভ ইউনিটছবিলাককে কি কয় গেমেটছ অ'কে এন ইন কেছ অফ হিউমেন বিং দেট ইজ য়'ৰ এগ অৰ অ'ভাম বুলি কওঁ আমি বুজি পাইছানে আমি পিছত আৰু পাম ভালকৈ আই উইল এক্সপ্লেইন লেটৰ অন ফাইন এণ্ড দ্য লাষ্ট পইণ্ট ইজ ডেট ৰিপ্ৰডাক্টিভ ইউনিটছবিলাক প্ৰডিউচ হৈ গ'ল ৰিপ্ৰডাক্টিভ ইউনিটছবিলাক প্ৰডিউচ হোৱাৰ পিছত এতিয়া কি হ'ব ফৰ্মেশ্যন অফ নিউ ইণ্ডিভিজুৱেলছ ফ্ৰম ৰিপ্ৰডাক্টিভ ইউনিটছ অ'কে এতিয়া কি হ'ল অ'ভেৰী অ'ভেৰীটো কি বুলি ক'লোঁ ৰিপ্ৰডাক্টিভ অৰ্গেন বুলি ক'লো এই ৰিপ্ৰডাক্টিভ অৰ্গেনটোৰ পৰা হোৱাট ডিড উই হোৱাট ডিড উই গেট উই গেট দ্য অভাম অ'কে ডেট ইজ য়ৰ ফিমেল গেমেণ্ট অ'কে আৰু এইফালে কি আছে ছাপ'জ মেলৰ পৰা কি আহিছে স্পৰ্ম আহিছে বুজি পাইছানে এতিয়া দিছ টু কম্বাইন দিছ টু কম্বাইন দিছ অ'ভাম এণ্ড স্পৰ্ম কম্বাইন কম্বাইনছ টু প্ৰডিউচ দ্য জাইগ'ড ডেট মিনছ আৱাৰ New individual. বুঝি পাইছা দ্যাট মিন্স আওয়ার নিউ ইন্ডিভিজুয়াল ওকে সো দিজ আর দ্য ফিচার্স অফ দিজ আর দ্য ফিচার্স অফ রিপ্রডাকশন বুঝি পাইছা নে কি কি সিন্থাসিস অফ আর এনএ প্রোটিন মেটাবলাইটস রেপ্লিকেশন অফ ডিএনএ সেল ডিভিশন গ্রোথ অফ সেলস ফরমেশন অফ রিপ্রোডাকটিভ ইউনিটস অ্যান্ড ফরমেশন অফ নিউ ইন্ডিভিজুয়ালস ফ্রম রিপ্রোডাক্টিভ ইউনিটস ওকে এটা কি হল সব ইউ মাইট গেট কনফিউজড এ মানে এ মাদার সেল ডটার সেল আক এইবিলাক হোয়াট ইজ গোয়িং অন ইউ মাইট গেট কনফিউজ বাট বাট কিপ ইট ফৰ লেটৰণ লেটৰন কি হ'ব আমি যেতিয়া আৰু নেক্সট চেপ্তাৰটো আমাৰ আৰু ডিটেইলত আছে ৰিপ্ৰডাকশ্যন চ' যেতিয়া আমি ডিটেইলত পঢ়িম নহয় তেতিয়া তোমালোকে গম পাবা যে একচুৱেলি ৱাৰ্ট ইজ গয়িং অন এবাৰ ৰিপ্ৰডাক্টিভ ইউনিটছ কৈছে এবাৰ নিউ ইণ্ডিভিজুৱেলছ কৈছে চ' ইট উইল কাম অন লেটৰন অ'কে আই হোপ ইউ গট ইট আৰু যিখিনি বুজি পোৱা নাই ইফ ইউ হেভ গট এনি ডাউট ইউ কেন কমেণ্টেড অন দ্য কমেণ্ট বক্স অ'কে